GNRCৰ ICUৰ পৰা সিধা সিধি আহি দিছপুৰ লোকপথ সোমাব লগা হৈছে ৰাজকন্যা বৰুৱা যি শেহতীয়াভাৱে আমি যি তথ্য লাভ কৰিছো প্ৰায় ৪৫ মিনিট সময় ধৰি তেওঁক বিভিন্ন ঘটনা সংঘটিত হৈ গ'ল ১ অক্টোবৰত সেই সম্বন্ধে সোধ-পোছ কৰি থকা হৈছে আৰু এই মুহূৰ্তত শেহতীয়া খবৰ বুলি ক'ব লাগিলে 308 যি ধাৰা আৰোপ কৰা হৈছিল তাৰ অতিৰিক্তভাৱে 326 IPC ৩২৬ ধাৰাত পুনৰবাৰ তেওঁৰ ওপৰত আৰোপ কৰা হৈছে গতিকে দুয়োটা গোচৰে চাব লাগিব দুয়োটা ধাৰাই আচলতে জামিনবিহীন গতিকে ইয়াৰ পৰৱৰ্তী সময়ছোৱাত আৰু কি ধৰণে আগবাঢ়ে সেয়া অতি লক্ষণীয় হ'ব কিন্তু এই মুহূৰ্তত ক'ব লাগিব দিছপুৰ আৰক্ষী থানাত ৰাজকন্যা বৰুৱাক ৰখা হৈছে আৰু হয়তো আজি যি আমি ধাৰণা কৰা মতে আজি হয়তো তেওঁক আদালতত হাজিৰ কৰোৱা নহ'ব কিয়নো সময়ৰ কথা আছে যিহেতু এতিয়া বিয়লি ৪ বজাৰ হ'ল গতিকে এই সময়ছোৱাত তেওঁক হয়তো আদালতত হাজিৰ কৰোৱা নহ'ব পাৰে কিন্তু দিছপুৰ আৰক্ষী থানাত প্ৰাথমিকভাৱে যিখিনি তদন্তৰ যিখিনি সোধ-পোছ অব্যাহত ৰখা হৈছে কিন্তু ইয়াৰ পিছত ৰাজকন্যা বৰুৱাক দিছপুৰ আৰক্ষী থানাত ৰখা হ'ব নে পাণবজাৰ মহিলা আৰক্ষী থানাত ৰখা হ'ব সেয়া নিশ্চিতভাৱে আমি কিছু সময় পাছতহে ক'ব পাৰিম কিয়নো এগৰাকী মহিলাক যেতিয়া গোচৰ আৰোপ কৰা হয় তেওঁক যেতিয়া কৰায়ত্ব কৰা হয় তেওঁক যেতিয়া গ্ৰেপ্তাৰ কৰা হয় তাৰ পাছত সেই থানাত যি থানাত গোচৰ দিয়া আছে সেই থানাত প্ৰথমতে হাজিৰ কৰা হয় আৰু যিহেতু তেওঁ এগৰাকী মহিলা গতিকে মহিলাসমূহ মহিলা আৰক্ষী থানা যি পাণবজাৰত আছে তালৈকে তেওঁক নিয়া হোৱাৰ সম্ভাৱনা বহুখিনি আছে কিন্তু আজিৰ ভাগত হয়তো এই বিয়লি যিহেতু ৪ বজাৰ হ'ল এই সময়ছোৱাত হয়তো আজি তেওঁক আদালতত হাজিৰ কৰোৱা নহ'ব পাৰে কিন্তু যি নিয়ম অনুসৰি যি নিয়ম আছে সংবিধানৰ যি নিয়ম আছে ভাৰতীয় দণ্ডবিধিৰ যি নিয়ম আছে সেই নিয়ম অনুসৰি ৰাজকন্যা বৰুৱাক যিহেতু ৬গৰাকীকৈ চিকিৎসকে তেওঁক সুস্থ বুলি কৈছে অৰ্থাৎ তেওঁক চিকিৎসাধীন অৱস্থাত ৰাখিবলগীয়া ধৰণে তেওঁক গুৰুতৰভাৱে কোনো ধৰণৰ অসুস্থতা নাই বুলি কৈছে যিহেতু তেওঁক গ্ৰেপ্তাৰ কৰা হৈছে ইয়াৰ পিছত হয়তো নতুনকৈ কোনো ধৰণৰ মেডিকেল বা ফিটনেছৰ বাবে তেওঁৰ হয়তো স্বাস্থ্য পৰীক্ষা কৰাৰ বাবে হয়তো প্ৰয়োজন নহ'ব কিন্তু এই মুহূৰ্তত দেখুৱাইছোঁ দিছপুৰ আৰক্ষী থানাত তেওঁক যিহেতু ৰখা হৈছে ইয়াৰ পিছত পৰৱৰ্তী সময়ছোৱাত তেওঁক পাণবজাৰ মহিলা আৰক্ষী থানালৈকে নিয়া হ'ব নে স্বাস্থ্য পৰীক্ষা পুনৰবাৰ কৰা হ'ব নে আদালতত হাজিৰ কৰা হ'ব সমগ্ৰ বিষয়ে আমি কিছু সময় পাছতে জানিবলৈ পাৰিম কিন্তু ঋতুপৰ্ণা এই মুহূৰ্তত ক'ব লাগিব যি ঘটনা সংঘটিত হৈ গৈছিলে ১ অক্টোবৰ সমগ্ৰ ৰাজ্যজুৰি তোলপাৰ সৃষ্টি হৈছিলে আৰু তাৰ পাছতে আচলতে অধিক ক্ষীপ্ৰতৰ হৈছিলে অধিক তৎপৰ হৈছিলে অসম আৰক্ষী আৰু দিছপুৰ আৰক্ষী থানাত পুনৰবাৰ এটি গোচৰ ৰুজু কৰা হৈছিলে আৰু 308 IPC 308 ধাৰা আৰোপ কৰা হ'ল 326 IPC 326 তেওঁৰ ওপৰত ধাৰা আৰোপ কৰা হ'ল আৰু এই দুয়োটা ধাৰাই ক'ব লাগিব জামিনবিহীন যিহেতু ইয়াৰ অতি সোনকালে ৰাজকন্যা বৰুৱা যেনেদৰে 1 অক্টোবৰত নিশা ঘটনা সংঘটিত কৰি 2 অক্টোবৰতে তেওঁ ২৪ ঘণ্টাৰ ভিতৰতে মুকলি আখৰ তললৈকে জামিন পাই ওলাই গৈছিল এয়া এইবাৰ কিন্তু সম্ভৱ নহ'ব যিহেতু দ্বিতীয়বাৰ গ্ৰেপ্তাৰ হোৱাৰ ক্ষেত্ৰত তেওঁৰ দুটাকৈ অতি গুৰুত্বপূৰ্ণ ধাৰা আৰোপ কৰা হৈছে গতিকে এই মুহূৰ্তত ক'ব লাগিব এই সময়ছোৱাৰ শেহতীয়া খবৰ বুলি ক'ব লাগিব যে এই মুহূৰ্তত তেওঁ অতি সোনকালে তেওঁ মুকলি আকাশৰ তললৈ এইবাৰ আহিব নোৱাৰিব প্ৰথমবাৰৰ যি গাফিলতি হৈছিলে সেই গাফিলতিৰ কাৰণে দিছপুৰ আৰক্ষী থানাৰ যান বাহন শাখাৰ দুগৰাকীকৈ আৰক্ষী বিষয়াকো ৰিজাৰ্ভ ক্ল'জ কৰা হৈছে গতিকে অতি ক্ষীপ্ৰতাৰে অতি গুৰুত্বপূৰ্ণ অতি গুৰুত্ব সহকাৰে এই সমগ্ৰ বিষয়টো এতিয়া দিছপুৰ আৰক্ষীয়ে চম্জি লৈছে আৰু ইয়াৰ লগে লগে ক'ব লাগিব যি মহিলাসমূহ আৰক্ষী থানাৰ যিগৰাকী ভাৰপ্ৰাপ্ত বিষয়া আছে আৰু ACP যি ভনিতা নাথ আছে তেওঁ GNRC হাস্পতালত উপস্থিত হৈছিল আৰু গ্ৰেপ্তাৰৰ সময়ছোৱাত দুয়োগৰাকী মহিলা আৰক্ষী বিষয়া উপস্থিত হৈছিলে আৰু গ্ৰেপ্তাৰ কৰি অনাৰ পিছতে দিছপুৰ আৰক্ষী থানাত সোমোৱাই ৰখা হৈছে প্ৰায় ৪৫ মিনিট সময় উকলি গৈছে যিকোনো মুহূৰ্ততে হয়তো ৰাজকন্যা বৰুৱাক উলিয়াই আনিব পাৰে ইয়াৰ পিছতহে আমি জানিবলৈ পাৰিম যে দিছপুৰ আৰক্ষী থানাৰ পৰা তেওঁক মেডিকেল কৰাবলৈ পুনৰবাৰ নিয়া হ'ব নে আদালতত হাজিৰ কৰোৱা হ'ব নে আজি নিশাটো পাণবজাৰ মহিলা আৰক্ষী থানাত ৰখা হ'ব সেয়া নিশ্চিতভাৱে কিছু সময় পাছতহে ক'ব পাৰিম